হেল্ল' এভৰিওৱান, ৱেলকাম এ ডে ইন মাই লাইফ। কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ সকলো ভালে আছে। মই কাশ্মীৰে আপোনালোক সকলোকে পুনৰবাৰ মোৰ আন এটি মিনি ব্লগলৈ স্বাগতম জনাইছোঁ। আৰু আজি যিহেতু ছানডে, ৰাতিপুৱাৰ পৰাই আমি প্লেনিং কৰি আছোঁ যে আজি ক'ৰবালৈ ওলাই যাম। কিন্তু ক'ত যাম, ক'ত যাম, ক'ত যাম, জেগাই বিচাৰি নাই পোৱা। যিহেতু আমি ইয়াত নতুন হয়, সেয়েহে আমি ভালদৰে নাজানো ইয়াতে ক'ত কি আছে। মানে বাইদেউ এগৰাকীয়ে কোৱা মতে ইয়াতে এখন খুব ধুনীয়া ৰিজৰ্ট আছে, নামটো কৃষ্ণচুৱা। আৰু তাতে যাব পাৰি, তোমালোকে তাতে যাব পাৰা ধুনীয়াকৈ। তাতে মোৰ কাৰণে, খেলিবৰ কাৰণে বহুত ধুনীয়া আছে আৰু কিবাকিবি। ব'লকচোন, আপোনালোকে ভিডিঅ'টো এনেও দেখা পাবই বাৰু। আমি তাকে ভাবিলোঁ, এতিয়া আৰু গধূলিয়ে হৈ গ'ল, আমি যাবলৈ ওলাওঁতে আৰু হাজবেণ্ডে তথাপিও ক'লে কি ব'লা গৈ চাওঁ কি হয় নহয়। ইয়াতে বোলে ৰাতি গ'লেহে ভাল হয়, তাত দেখিবলৈ ধুনীয়া লাগে বোলে, লাইটিঙৰ কাৰণে খুব ধুনীয়া হয়। আমিও ভাবিলোঁ তেনেহ'লে ঠিক আছে, তোমাৰ কথামতে গৈ চাওঁ কিবা আছে নাই। আৰু গৈ পাই দেখিলোঁ খুব ধুনীয়া এটা পৰিৱেশ, ইমানেই বেছি ধুনীয়া নহয়, মই আপোনালোকক কি বুজাম। আমাৰ মই যিহেতু সৰু হৈ আছে, তাই খুব ভাল পায় এনেকুৱা ধৰণৰ লাইটিং, লাইট চাইট থকা বস্তুবিলাক, আৰু খেলিবৰ কাৰণে কি ধুনীয়া ধুনীয়া আছে। কিন্তু আমাৰ মই সৰু হৈ আছে যে, সেইটো কাৰণে তাইক বাৰু মই একোতে নাই খেলোৱা। অকণমান ডাঙৰ হোৱাৰ পাছত মই তাইক খেলিবলৈ দিম সেইবিলাকত, কিন্তু এতিয়া সৰু হৈ আছে যে ৰিস্ক ল'বলৈ ভয় লাগে অলপমান। আৰু এনিৱে, ব'লকচোন বাৰু আজি আমি ৰিজৰ্টখনত কি কি দেখিলোঁ, কি কি নাই দেখা আপোনালোককো অকণমান দেখাই দিওঁ। নিশ্চয় আপোনালোকে ভিডিঅ'টো চাই ভাল পাব, আৰু কেতিয়াবা আপোনালোকেও আহিব পাৰিব যদি ইচ্ছা কৰে। তেনেহ'লে দেৰি নকৰি ব'লকচোন ভিডিঅ'টো আপোনালোকক আগবঢ়াই দিওঁ। আপোনালোকে দেখিলে নহয় সকলোখিনি ৰেষ্টুৰেণ্টখন, এতিয়া ভাবিছোঁ অকণমান দেখাই দিওঁ বুলি। দেখিছে নহয় ইমানেই মানে লাগজাৰী ষ্টাইলত বনাইছে নহয় ৰেষ্টুৰেণ্টখন, ইমানেই ধুনীয়া লাগিছে দেখিবৰ কাৰণে।
তাত আৰু কিন্তু বস্তুবোৰ মানে দামটো অকণমান এক্সপেন্সিভ হয় আৰু খানাবিলাকৰ। আমি কি কি খাইছিলোঁ আপোনালোকে দেখিবই আৰু। এতিয়া বৰ বেছি একো খোৱা নাছিলোঁ বাৰু, চিম্পলকৈ খাইছোঁ ভাত আৰু এটা চিকেন কাৰী আৰু অমলেট আৰু পোলাও খাইছিলোঁ। তাতে বহুত বেছি বিল হৈ গ'ল, মানে কিমান এক্সপেন্সিভ ভাবক আপোনালোকে। আৰু এনিৱে ভাল লাগিলে বাৰু ছানডে'টো, আমি এনেকৈ অকণমান এনজয় কৰিলোঁ আমাৰ নিজৰ মাজতে। আৰু আমাৰ ময়ে আজি খুব খেলিলে, খুব ভাল পালে, ইমানেই দৌৰাদৌৰি কৰিলে। সেইটো ভিডিঅ' মই আপোনালোকক ইয়াত দেখুওৱা নাই, আপোনালোকে যদি সেইটো ভিডিঅ' চাব বিচাৰে তেনেহ'লে মোৰ শ্বৰ্টছ ভিডিঅ' আছে নহয়, শ্বৰ্টছ ভিডিঅ'ত চাব পাৰিব। এইটো চেনেলতে আপোনালোকে পাই যাব, শ্বৰ্টছ ভিডিঅ' আছে। তাৰপিছত আৰু সকলোলৈকে থেংক ইউ ছ' মাছ ইমানদৰে আপোনালোকে মোৰ ভিডিঅ'টো চাই থকাৰ বাবে। যদি ভাল পালে তেনেহ'লে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।